গুড মর্নিং আপনার মো আর একটা নতুন ভিডিওলে স্বাগত জানাইছো। আশা করছো সকল ভালে কুশলে আছে। এফালে মোর বনি আছে ব্রেকফাস্ট, আর ব্রেকফাস্টত বনিছে আজি অমলেট, তিনটা কণীর অমলেট বনাইছো দুটার কারণে, আর লগত বনি আছে এফালে চাহ। এটা রাতেপা বাজিছে কেটা, 8টা বাজিব হল আর তো পটাপট কাম বুক করে আজরি হয়ে লো বলে ভাবছি। ও এফালে মো আন্ডা জ্বলিয়ে গেছে, আগতে অকমান মানে হেই কই লও লুটিয়াই লও। একচুয়ালি আজি আমি মানে হেৰি ইভিনিংত এজেগালে মানে ফুরবলে যাম এক সপ্তাহর কারণে। তো জায়গাটো এতিয়া নকও, ইভিনিং যেটা ওলাই যাম এয়ারপোর্ট পামগে যে তারপর কম। তো সেইটো কারণে রাতেপা সোনকালে উঠি কাম বন করি বলো আজরি হয়ে লো। 6:22 আমার ফ্লাইট আছে, তো মানে হেৰি কি বলে কয় সেইটো কারণে বলো 3টা বজাতে ওলাই যাব লাগিব, কিবা কিবি 2 ঘন্টা আগত গৈ পাবগে লাগে বলে কয় যে এয়ারপোর্টত, মানে আজিকালি নিয়ম আর। তো সেইটো কারণে মানে সোনকালে উঠিলো। এফালে উৎপলৰ কাপড় হি উলিয়াই থৈছে, তো মুখিনি মই উলিয়াই নাই, মই ইস্ত্রি কৰিবলে আছে। আগতে বলো খাই বই খোৱা পর্বটো সোনকালে আজৰি কৰি লওঁ বলো। ইয়া রেডি হৈ গল উৎপল, চাহ বাকি লো ডাইনিং হলে লৈ আহিছো। হা বস্তুখিনি, এইখিনি মোৰ বস্তুখিনি, এনেকে মই পুরা ধুনীয়াকৈ পেকিং কৰি মেলি থৈ দিছোঁ এইটো বেগ। একচুয়ালি আজি ট্রিপটো যে আমার কোনো মানে প্ল্যান নাছিলে, ঘপককে হৈ গল, উৎপলে মানে সারপ্রাইজ দিলে। তো সেইটো কাৰণে মই বৰ ভালে পাইছোঁ ফুৰিবলৈ যাবলৈ পালে। মানে উৎপলে মানে পুৰা সারপ্রাইজ, হি কোৱা নাছিলে, কালি কৈছে ঘপককে, কালিলৈকে সি ডিউটি কৰি আছে, তো কৈছে ইভিনিং, আজি ইভিনিং যাব লাগিব, অলরেডি সি টিকেট কৰি দিলে বোলে। তো মইতো আৰু পুৰা তো ভালে পালোঁ। আৰু আজি যে এইটো যে সারপ্রাইজ মোক দিলা যে কিহৰ কাৰণে, মানে রিজনটো কি? রিজনটো হয় মই ফুৰিবলৈ যাব লাগিব। হয় নেকি, তুমি ফুৰিবলৈ যাব লাগিব, মানে মই নহয়, মই নহয়, মানে মই নহয় মানে ন। হেল্লো, তোমাৰ টিকেট এতিয়া কৰিম, মই যোগাযোগ লগাইছো, সিট নাই বুলি, এটা সিট আছে। আৰু কিবা দিম নে, সামোসাখন লৈ গৈছো ৰবা। আজিৰ পৰা আৰু আপোনালোকক একদম ধুনীয়া ধুনীয়া জেগাৰ ভিডিঅ' দেখুৱাই থাকিম। আৰু খালি কোন জায়গালে যাম যে এয়ারপোর্ট পোৱা পাছতহে জানাম আপোনালোকক, গে এটা এটা সারপ্রাইজ। মানে একো প্ল্যানিং নাই, আমি গৈছো, তুমি জায়গাটোৰ নামটো কৈ দিবা, কৈ মুখবা ওলাই গৈছে ভটককে জায়গাটো। আমাৰ হসাকে প্ল্যানিং নাই, আমাৰ প্ল্যানিং হসাকে নাই, কেনেকে আমাৰ টিকেট কৈছো কৈ দিয়া, আকৌ কেনেকে ঘপককে, কালি লৈকে তো ডিউটিয়ে কৰি আছে, কালি লৈকে ডিউটি কৰি আছে, পটককে একদম টিকেট কৰিছো, তাৰপিছত টিকেটটো কৰা হৈছে, যত থাকিম তালে কৈছো, তাৰপিছত আগতো পুরো প্ল্যানিং আছে, প্ল্যানিং কৰিম অকল ঘৰলৈতো যামেই বাৰু, ঘৰলৈ যোৱাৰ কাৰণেও এক্সট্ৰা ছুটি আছে, আকৌ আৰু ইবিলাক এক্সট্ৰা ছুটিও আছে। তো সেইটো কাৰণে মানে শেষ কৰিব লাগে যে যেনে তেনে। তো ডুবাইৰ পৰা বেছি দূৰ নহয়, ডুবাইৰ পৰা ওচৰতে, বাট হেৰি সেইখন এখন বেলেগ কাণ্ট্ৰি হয়, মুখৰপৰা ওলাই গ'ল, সেইখন বেলেগ কাণ্ট্ৰি হয়। তো মানে কি হেৰি 3 ঘণ্টা লাগে, মানে ধৰি লওক ডিব্ৰুগড়টো যেনেকৈ আমাৰ দিল্লী, তো তেনেকৈ আৰু। সেইটো কাৰণে বোলো ভাবিলোঁ তালৈকে গৈ ফুৰি মেলি আহোঁগৈ এসপ্তাহ দিন। ৰেডি হ'লানে? মানে আমি তালে যাবলৈ নহয়, এতিয়া ক'লে যাওঁ জানেনে, পাৰ্লাৰলে যাওঁ দুইটা, মানে সি মোক থবগৈ, হিয়াৰ নহয় মোৰ, দেৰি হৈছে এইফালে। একচুৱেলি খৰখেদাকে ইমান একদম ইমাৰ্জেঞ্চিকে কৰা হ'ল নে, ময়ো একদম ইমান দিন হ'ল থ্ৰেডিং চেডিং একো কৰা নাই, চুলি তুলি কটা নাই, তো এতিয়া যাওঁ বোলো পটককে গৈ চুলিখিনি কাটি আহোঁ আৰু থ্ৰেডিংটো কৰি আহোঁ। ইমান খৰখেদাকে ওলাইছো নহয়, মই ভাতো বনোৱাই নাই, ভাত বনাবলৈ আহি পিনে হেৰি কৰিবলৈ আছে, বনাবলৈ আছে ভাত, মানে চিলনী উৰা দি উৰি উৰি আহিছো, চুলি একদম অৱস্থা নাই, হেৰি কি বুলি কয় চুলিখিনি মানে ইমানেই বেয়া হৈ গৈছে নহয়। একচুৱেলি মই ইয়াত ডুবাইত যে চুলি বহুত কমেই কাটো, কাৰণ আমি যে তাত যে কওঁ যে ষ্টেপ কাট বুলি কওঁ, ষ্টেপ কাট বুলি ক'লে সিহঁতি বুজি নাপায়, তো সেইটো কাৰণে মানে মই মেক্সিমাম চুলি কটাটো আমাৰ নামৰূপতে গৈ কাটোগৈ, আৰু মোৰ চুলিখিনি অকল ষ্টেপ কাটটোহে শ্বুট কৰে, বেলেগ যদি কাটোঁ যে এনেও দেখিছে ন চুলিৰ অৱস্থা কেনেকুৱা, অকণমানো শ্বুট নকৰে। আৰু থ্ৰেডিঙো কৰিবলৈ বাকী আছে, থ্ৰেডিং এইবিলাকো কৰিবলৈ আছে, তো যাওঁ পটাপট, সেয়ে দাদাক একদম জোৰ জবৰদস্তি লগ ধৰি আনিছোঁ। এইখন মই অহা পাৰ্লাৰখনলৈ, এইখন মই এইখনলৈ সদায় আহোঁ। একচুৱেলি কি হয় নহয় থ্ৰেডিং, হা এইখনতো বেয়া নহয়, কিন্তু এইখনত এই ওচৰত আৰু এখন আছে, সেইখনত যিজনী ছোৱালীৰ হাতত মই কৰোৱাওঁ যে তাই আজিকালি নাই, তাই বেলেগলৈ গুচি গ'ল, তো এখন একেখন হাত হ'লে মানে ভাল আৰু, নহ'লে থ্ৰেডিংবোৰ কেতিয়াবা সৰু পাত ডাঙৰ এনেকুৱা কৰি দিয়ে যে, তো বেয়া লাগে সেইটো কাৰণে। উফ, ভাগৰ লাগে গ'লগৈ দেই, এনেকৈ যে ইমান ইমাৰ্জেঞ্চি টাইমত কোনো প্লেন মানে ক'ৰবালৈ ফুৰিবলৈ যাবলৈ প্লেন কৰিব নালাগে। আমি হেৰি কি বুলি কয় ওলাই মেলি ৰেডি হ'লোঁ, মই আকৌ পাৰ্লাৰৰ পৰা আহি খানা চানা বনাই
খাই বৈ মেলি আজৰি হৈ এতিয়া ওলাইছোঁ। আৰু মোৰ চুলিখিনি ইমান বেয়াকৈ কাটিলে, মই কৈছিলোঁ যে ইয়াত কাটিব নাজানে বুলি, কিনো মানে কাট দিলে নহয়, হেৰি ষ্টেপ কাট বুলি কওঁ, লেয়াৰ কাট বুলি ক'লোঁ, ইয়াত লেয়াৰ বুলি কয়, কিন্তু কিনো লেয়াৰ দিলে। আগতে কটাখিনি ইমান ধুনীয়া আছিলে, একদম ইয়াৰ ওপৰৰ পৰা পূৰা ষ্টেপটো পৰিছিলে আমাৰ তাত কাটিলে মানে, ইয়াত একদম অকণমানি এইফালৰ পৰা মানে চুলিখিনি হা সস্তীয়া দোকানত গ'লে এনেকুৱা কৰে বোলে, সস্তীয়া দোকান বুলি নহয় মানে সিহঁতি কাটিবই নাজানে ষ্টেপ কাটটো ভালকৈ, মানে মোক খঙে উঠি গ'লগৈ চুলিখিনি দেখি পিনে। পাছত একো নক'লোঁ আৰু, এইখিনি মানে কি কৰিলে কোনো ষ্টেপেই নাই চুলিখিনি, জাষ্ট অকল এনেকৈ এটা লেয়াৰ দিলে, তাৰপিছত ইটো কাটিলে আৰু থৈ দিলে তেনেকৈ। এতিয়া হা হৈ গ'ল, অঁ ওলাই মোৰতো হৈ গ'ল, ৰেডি হৈ গ'লোঁ, পানী অলপ খাই ল'ব লাগিব, হেৰি লাগেজখিনি আকৌ এবাৰ ৱেইট কৰিব লাগিব নি, নালাগে নহয়। আমাৰতো হোৱা নাই চাগে, আমি 20 কেজি 20 কেজি পাইছোঁ, 20 কেজি হাতত, 20 কেজি অ নাই হাতত 10 কেজি আৰু তলত দিবলৈ কাৰণে 20 কেজি 20 কেজি পাইছোঁ, 40 কেজি মানে, তাৰপিছত হাতত 10 10 হ'লে অ' বহুত পাইছোঁ আমি আকৌ, তেতিয়াহ'লে একো চিন্তা নাই, আৰু ৱেইট কৰিব নালাগে। এইটো ৱেইট কৰা মেচিনটো উলিয়াই থৈছিলোঁ, এতিয়া নালাগে যেতিয়া আকৌ এইটো ভৰাই হেৰি কৰি পিনে ভৰাই থৈ দিওঁ। মই টুপি দুটাই দি দিছোঁ কাৰণ ৰ'দ চ'দ দিলে টুপিটো লাগে, ইয়াতে ভৰাই থৈ দিছোঁ, এইটো ইয়াতে থৈ থাকক। অঁ ল'লোঁ, এই দাদাৰ চেণ্ডেল ভৰাবলৈ আছে, এইযোৰ চেণ্ডেলযোৰ থাকি যাব আকৌ, হাৱাই চেণ্ডেলযোৰ এইযোৰ মেইন, ক'ৰবালৈ পটককৈ ওলাই যাবলৈ চেণ্ডেলযোৰ লাগে। পাহৰা নাইতো, পাহৰিছোঁ পাহৰিছোঁ লাগিছে, একো পাহৰা নাই ন, হ'ব দিয়া পাহৰিলে কিনি ল'ম আৰু তাত, এতিয়া উপায় নাই, বচ হেৰিটো ল'লোৱেই, পাহৰিলে মানে টুথপেষ্ট চুথপেষ্ট এইবিলাক পাহৰিব পাৰোঁ, ব্ৰাছ চ্ৰাছবিলাক সেইবিলাক আৰু কিনি ল'ম আৰু তাত, নহ'লে হেৰি এতিয়া মানে মনতে পৰা নাই কি মানে কিবা বস্তু থাকি গৈছে নেকি। হৈ গ'ল আমাৰ ৰেডি, বেগ চেগখিনি উলিয়াই লওঁ এতিয়া, মোৰ আকৌ তলাটো আকৌ কিনিব লাগিব, বিচাৰি নাপালোঁ তলা মোৰ বেগটোৰ কাৰণে, আমাৰ তলৰ দোকানখনৰ পৰাই গৈ লৈ আহিবাগৈ ন, এইটো লৈ যাওঁ, মই দৰ্জাখন মাৰিছোঁ, আমি বহিলোঁ এতিয়া হেৰি কেবত, কেবখন কৰি দিলোঁ, বেছি দূৰত নাছিলে, ওচৰতে আছিলে তো পটককৈ পালেহি, আৰু এয়াৰপৰ্টটো যে টাৰ্মিনেল ওৱানত আছিলে আমাৰ, টাৰ্মিনেল ওৱানৰ পৰা আছিলে আমাৰ ফ্লাইট, আৰু টাৰ্মিনেল ওৱানটো আমাৰ ঘৰৰ পৰা একেবাৰে ওচৰতে হয় তো, গতিকে আমি পাবলৈও বেছি সময় নালাগিলে, পটাপট পালোহিয়ে, তাৰপৰা আহি পাই এতিয়া এই বস্তুখিনি হেৰি ভিতৰলৈ ভৰাই, ছিকিউৰিটি চেকিংটো বাৰু ইয়াত আমাৰ অসমত যেনেকৈ হয় যে তেনেকৈ নহয়, ডাইৰেক্ট এনেকৈ সোমাই গ'লে হয় ভিতৰলৈ, বাকী যেতিয়া টিকেট চিকেট লোৱাৰ পাছত তাৰপিছতহে আপোনাৰ ইমিগ্ৰেশ্যন হ'ব আৰু এনেকুৱা বেগ চেগবিলাক চেকিং হ'ব, তো এতিয়া আমি ভিতৰলৈ সোমাই আহিছোঁ আৰু, এয়া আমি সোমাই আহিলোঁ ভিতৰলৈ, পিছত খাম দিয়া, ভোক যেতিয়া লাগিব তেতিয়া খাম, আমি এতিয়া টিকেট কাউণ্টাৰৰ পৰা আহিলোঁ, আমাৰ অকণমান টাইম লাগিব বুলি কৈছে, মানে টাইম আছে মানে আমাৰ ফ্লাইটখনত, বহুত সোনকালে আহিলোঁ, ফ্লাইটৰ টাইম আছে যে তো, গতিকে অকণমান দেৰিকৈ আহিব কৈছে, আমি এতিয়া গৈ পিনে চকীতে বহি থাকোঁ আৰু অকণমান দেৰি। এক্সাইটেড নে তুমি? এক্সাইটেড মই একদম, পুৰা এক্সাইটেড ক'বই নালাগে, তেওঁ পুৰা উৰি উৰি গৈছে, দুইটাই যে এনেকুৱা ফটো উঠাইছোঁ মানুহখিনিয়ে চাই চাই দেই, এইকেইটা বুলিব অকল ফটো উঠাবলৈকে এয়াৰপৰ্ট আহিছে চাগে, ইনষ্টাগ্ৰামৰ ভিডিঅ' বনাবৰ কাৰণে মানে, এবাৰ বনাব ঠিকনা নাই, কমচে কম 20 বাৰ মান হ'ব, মানে তাই চাই আছে 20 বাৰ, আপুনি ভাবক 20 বাৰ একেটা চিনকে কৰি আছে, এয়াৰপৰ্টৰ মানুহখিনিয়ে চাইছে এইকেইটা বুলিব অকল ফটো মাৰিবলৈকে আহিছে নেকি বুলি। ঘৰত মানে কল এটা আনি থোৱা আছিলে, তো সেই কলটো লৈ আহিছোঁ, উপলক কৈছোঁ দিয়া বোলো খাওঁ, নহ'লে এনেই বেয়া হৈ থাকিব যে, সেইকাৰণে লৈ গুচি আহিলোঁ, আৰু এতিয়া মানে হামিয়াই আছোঁ, চাহ একাপ খাবলৈ মন গৈছে, চাহ অ' ইয়াত চাহো এনেকৈ মেচিনত বনোৱা চাহো পাইছোঁ, এইটো আগতে নাছিলে, নহ'লে কফিটো কফি খাবলৈ মন নাযায়, মোৰতো বেজলা চাহটো লাগেই, মিল্ক টি, মিল্ক টি ল'ম ইয়াতে, এনেকৈ কফি, চকো কফি, এই চকো কফিটো, চকো কফিটো খাই চাওঁচোন, নে কোনটো ভাল হ'ব বাৰু, চকো কফিটো, চকো কফিটো দি দিয়া খাই চাওঁ, চকো কফি কৰি খাই খাই চাওঁ, আজি সদায় চাহ খাই থাকোঁ সেইকাৰণে আজি চকো কফি খাই চাওঁ, কেনেকৈ কৰিব লাগিব এইটো পে'মেণ্ট, ইয়াত কৰিব লাগিব ক্ৰেডিট কাৰ্ড, কেছো হ'ব নেকি, ফাৰ্ষ্টতে ইয়াত টেপিব ক'লে দেই, তাৰপিছত ক'লে টেপি থাকিব ক'লে ন, প্ৰথমতে কাৰ্ডখন উলিয়াবলৈ ক'লে, অঁ কাৰ্ডখন এনেকৈ উলিয়াবলৈ ক'লে, তাৰপিছত ইয়াতে ইয়াত লগাবলৈ ক'লে, এনে কি হ'ল বেলেগ আৰু কেনেকৈ লওঁ, ঐ
কফি কাপ খাইছাচোন কেনেকুৱা হ'ব মানে প্ৰথমতে এক্সপেৰিমেণ্টটো তোমাৰ ওপৰত কৰিম খাইছা ভাল চোৱা চোৱা কিবা এটা ভাল দেই খাবলৈ সেইখনো কষ্টা কফি এইখনে একেই ন মানে ইয়াৰ পৰা কিবা এটা লৈ ল'ম বোলা খাবলৈ কিবা এটা লৈ ল'ম মই তুমি মই বহিছোঁ তুমি লৈ আহাগৈ হেৰি কিবা কচু এনেকুৱা থাকে যে ব্ৰেড টাইপৰ নিচিনা সেনেকুৈ লৈ আহিবা নহ'লে কেক কিবা এটা পোৱা যায় সেইটো লৈ আহিবা মই বহিছোঁ টেষ্টি চকো কফিটো বাও আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ দেই কফি কাপৰ কালাৰটো দেখিয়ে গম পাইছে চাগে ন কিমান টেষ্টি হ'ব আৰু আপোনালোকক মই এতিয়া ভিডিঅ' কৰি থাকোঁতে কফি কাপ দেখুৱাইছোঁ যে মই এতিয়া চাহ খাবলৈ মই ৰেকৰ্ডিং কৰি থাকোঁতে মানে ভইচ অভাৰ কৰি থাকোঁতে মোৰো চাহ খাবলৈ মন গ'ল তাৰপিছত এইটো ষ্টাৰবাক্সৰ পৰা এটা লৈ আহিলে ব্ৰেড টাইপৰ নিচিনা আৰু কিন্তু ষ্টাৰবাক্সতকৈ যিটো মেকড'নাল্ডৰ থাকে মেকড'নাল্ডৰটো খাবলৈ মানে মুখতে নুফুটা হৈ গৈছে মেকড'নাল্ডৰটো খাবলৈ বেছি টেষ্টি হয় উৎপলে কৈছে সি তাৰ ভোক লগা নাই বোলে সেইকাৰণে সি নাখায় এতিয়া মোৰ আকৌ বোলো চাহ কাপ নাখালে নহয় যে তো সেইটো কাৰণে মই বোলো মোলৈ লৈ আহা মই খাই লওঁ আৰু খাবলৈ ইমানেই টেষ্টি এনেই সোনকালে ওলাই আহিলোঁ একদম বহি বহি আমনিয়ে লাগিছে ন কেইটা বাজিলে চাৰিটা অ' চাৰে চাৰিটা হ'বই হ'ল এতিয়া পাঁচটা বজাত আমাক আকৌ কাউণ্টাৰলৈ মাতিছে মানে পাঁচটা বজাত বাজিবই হ'ল অৱশ্যে বেছি সময় নাই আৰু তোমাৰ আমনি লগা নাই নেকি বহি পিনে বা ইয়াৰ ভালেই লাগিছে অ' আমাৰ ফ্ৰণ্টত এখন যে এখন যে পুলিচৰ গাড়ী হয় কিন্তু পুতলা গাড়ীখনৰ নিচিনা লাগিছে ন পুতলা গাড়ীখনৰ নিচিনা লাগিছে মই পটককৈ দেখি পাইছোঁ এইখন কি আকৌ পুলিচৰ গাড়ী হয় এখন এয়াৰপৰ্টটো ডাঙৰ যে তো সেইটো কাৰণে এয়াৰপৰ্টৰ ভিতৰত মানে পুলিচকেইটাই খোজকাঢ়ি খোজকাঢ়ি নুফুৰে মানে গাড়ীখন সৰু পুতলাৰ নিচিনা গাড়ী এখন এইখন লৈ পিনে ঘূৰি ফুৰে এইখন